স্বাগতম অলকা হোমমেড চেনেললৈ মই আজি পিঠা এটা বনালো আপোনালোকক শেয়াৰ কৰিছো এয়া পানী 2 কাপ লৈছো অকমান নিমখ লৈছো অকমান চেনি দিছো 1 চামুচ হাফ টিস্পুন ঘিউ মিলাই লৈছো পানীখিনি অকমান গৰম হ'বলৈ দিছো এতিয়া মই পিঠাগুৰি 1 কাপ লৈছো অলপ মিলাই লৈছো একেলগে মিলাব নালাগে গোট খাই যাব এয়া ভালদৰে মিলাই লৈছো অকমান পানীটো আঠা নিচিনা হ'ব লাগিব শুকাই যায় এয়া হৈ গ'ল মোৰ এতিয়া মই 10 মিনিট ঠাণ্ডা হ'বলৈ দিম এয়া 10 মিনিটৰ কাৰণে ৰাখি থৈছো এতিয়া নাৰিকল এটা কাটি লৈছো খুব টেষ্টি হয় এই পিঠাটো খাব আপোনালোকে বনাই খাই চাবচোন খুব ভাল লাগে খাই ভালদৰে সফা কৰি লৈ মিক্সিত গ্ৰাইণ্ড কৰি লম নাৰিকলখিনি এয়া গ্ৰাইণ্ড কৰি লৈছো নাৰিকলখিনি এতিয়া মই 1 কাপ গাখীৰ লৈছো এয়া চেনি 2 চামুচ লৈছো পিঠাগুৰি 1 চামুচ লৈছো ভালদৰে মিলাই ল'ব লাগিব লাহে লাহে জুইটো বেছি দিব নালাগে পিঠাগুৰিখিনি গোট খাই যাব এয়া নাৰিকল ৰুকি লোৱা নাৰিকলখিনি দিছো 1 কাপ বহুত সহজ এই পিঠাটো বনাব খাবলৈ বহুত ভাল ৰেডি হৈ গ'ল গবাই এতিয়া মই হাতত অকমান ঘিউ মুছি লৈ ভালদৰে মোহাৰি লৈছো গুড়াখিনি আটাৰ নিচিনা ভালকৈ মাৰি ল'ব লাগিব এতিয়া বেলনাত বেলি ল'ম এখন কৰি সৰু সৰু বল কৰি লৈছো